নির্বাচন আর বিহু রঙালী বিহুতেই নির্বাচনী বৈতরণী। বিহুতেই নির্বাচনী যুঁজ, জাতীয় আবেগত কালিমা খানিছে বিজেপি সরকারে। নির্বাচনী আয়োগক এবারও নজনালে জাতীয় উৎসবর কথা অসম সরকারে। শিল্পীয়ে অসুবিধাত পড়িব এই সিদ্ধান্তত। শিল্পীসকলৰ ক্ষেত্ৰত কিয় প্ৰব্লেম হ'ব, যেতিয়া গাড়ীবোৰ ৰিকুৱেশ্যন কৰিব, আজি গুৱাহাটীৰ শিল্পী নগাঁৱলৈ যাবলগীয়া হ'লে বা ডিব্ৰুগড়ৰ শিল্পী নগাঁৱলৈ আহিবলগীয়া হ'লে এই গাড়ীৰ অভাৱত যথেষ্ট সমস্যাৰ সন্মুখীন হ'ব। আৰু অসমৰ সেই যিসকল শিল্পী লদ্ধ প্ৰতিষ্ঠিত শিল্পীসকল বাদ দি, যিসকল আমাৰ অখ্যাত বা যিসকল অল্পখ্যাত শিল্পী আছে, তেওঁলোকৰ বছৰটো ৰখি থাকে যে বহাগ বিহু সময়ত তেওঁলোকে এটা মাননি পায়, সেই মাননিৰ গোটেই পৰিয়ালটো চলায় বা তেওঁলোকৰ লগত সহকৰ্মীসকলেও তেওঁলোকে চলাই থাকে। অসমীয়াৰ হেঁপাহৰ বিহু ৰঙালী বিহু, বাপতি সাহোন ৰঙালী বিহু। যিকোনো সংকটত, যিকোনো সন্ধিক্ষণত অসমীয়াই কেতিয়াও ৰঙালী বিহু উদযাপন নকৰাকৈ নাথাকে। হেঁপাহৰ বিহু উদযাপন কৰিবই অসমীয়াই। সুন্দৰৰ বস্তু, আমাৰ সম্পত্তিক আমি ধ্বংস হ'ব নিদিওঁ। কাৰণ তেওঁলোকে অন্তত জনাব পাৰিলেহেঁতেন, পিছৰ পৰ্যায়ত দুটা তেওঁ লৈ যাব পাৰিলেহেঁতেন। আনহাতে গুৱাহাটী লোকসভা সমষ্টিৰ বাবে বিজেপিয়ে প্ৰক্ষেপ কৰা প্ৰাৰ্থীক লৈও অসন্তুষ্ট এওঁলোক। আজি যদি মানুহ গুৱাহাটী লোকসভা সমষ্টি বুলি ক'লে সমগ্ৰ ভাৰতবৰ্ষতে জানে যে উত্তৰ পূৰ্বাঞ্চলৰ একমাত্ৰ মহানগৰ আৰু একমাত্ৰ আৰ্বান কনষ্টিটুৱেঞ্চি। তেনেস্থলত হায়াৰ ষ্টাডিজ কৰা ব্যক্তিসকল থকা সময়ত, সমাজকৰ্মীসকল থকা সময়ত গুৱাহাটী লোকসভাত এগৰাকী এনেকুৱা ব্যক্তিক দিয়া তো আচলতে এটা মই ভাবোঁ এইটো পৰিপন্থী হৈছে। আৰু ইতিমধ্যে কংগ্ৰেছ দলৰো তেনেকুৱাকৈ এতিয়ালৈ প্ৰাৰ্থী প্ৰক্ষেপ কৰা দেখা যোৱা নাই। আৰু যদি তেনেকুৱা কোৱালিফাইড বা তেনেকুৱা সেয়া কৰে, নিশ্চয় তেওঁলোককে ৰাইজে অগ্ৰাধিকাৰ দিব, কাৰণ এইটো এটা সন্মানীয় উচিত। আন দলৰ প্ৰাৰ্থীৰ বাবে বিজয়ী হোৱাৰ সুবিধা হ'ব বিজেপি প্ৰাৰ্থীগৰাকী বুলিও মন্তব্য কৰে এওঁলোকে। ভিডিঅ' জাৰ্ণেলিষ্ট অমিত সেনৰ সৈতে জবা দাস, আছাম টক্স, গুৱাহাটী।